আজি 10 জুন বৃহস্পতিবাৰ আৰু আপোনালোকক দিব বিচাৰিছোঁ কেইবাটাও গুৰুত্বপূৰ্ণ খবৰ কম সময়ৰ ভিতৰতে চাওক দিনটোৰ খবৰ পলগতে। আজিৰ প্ৰথমটো খবৰটি হৈছে যে বৃহৎ নিযুক্তিৰ দিশে অসম আৰক্ষী সংস্কাৰমূলক সাধন কৰা হ'ব। অসম আৰক্ষী শীঘ্ৰে নিযুক্ত হ'ব 10টা নতুনকৈ কমাণ্ডো বেটেলিয়ন, লগতে 12,000 কমাণ্ডো আৰু 23,000 চিভিল পুলিচৰ হ'ব নিযুক্তি। এই কথা সদৰি কৰে DGP ভাস্কৰ জ্যোতি মহন্তই। DGP মহন্তই কয়, আজি মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ সৈতে হোৱা বৈঠকত ৰাজ্যত অপৰাধ নিয়ন্ত্ৰণৰ ব্যৱস্থা, বিশেষ শাখাৰ প্ৰশাসন, তদন্ত কীপ্ৰকাৰ, আইন শৃংখলা বজাই ৰখা আদি বিষয়ৰ ওপৰত আলোচনা কৰা হয়। লগতে আভ্যন্তৰীণ বহুকেইটা বিষয়ৰ সন্দৰ্ভতো আলোচনা কৰা হয়। মুখ্যমন্ত্ৰী শৰ্মাই আৰক্ষীক নৰ পথ সজাই তোলাৰ যি সপোন দেখিছে তাৰ বাবে অসম আৰক্ষীৰ বিশেষ শাখাত আমি সংস্কাৰ আমূল সাধনত ব্যস্ত সাধনত আগবাঢ়িবলৈ গৈ আছোঁ। লগতে DGP মহন্তই কয় যে নতুনকেইটা যিকেইটা কমাণ্ডো বেটেলিয়ন গঠন কৰা হ'ব সেইখিনি ৰাজ্যখনৰ কিছুমান বিশেষ স্পৰ্শকাতৰ অঞ্চলত স্থাপন কৰা হ'ব, যাৰ জৰিয়তে অসমৰ ভৌগোলিক অখণ্ডতা ভাৰতবৰ্ষৰ প্ৰতি ভাবুকিৰ প্ৰতিহত কৰা যাব। এতিয়াৰ পৰা থানাত 2টা চিফ্টত আৰক্ষীয়ে কৰ্তব্য সম্পাদন কৰিব পাৰিব। প্ৰতিদিনাই এনে ব্যৱস্থাৰ জৰিয়তে আৰক্ষী সঞ্চালক আৰক্ষীসকলক মানসিক আৰু দিনজোৰা ব্যস্ততাৰ অৱসাদৰ অন্ত পেলাব বুলি অনুমান কৰা হৈছে। মুখ্যমন্ত্ৰীয়ে জানিবলৈ দিয়ে 2টা চিফ্ট কৰিবলৈ আৰক্ষী উপ পৰিদৰ্শক কনষ্টেবল বা মানৱ সম্পদৰ যি প্ৰয়োজন হয় সেয়া চৰকাৰে নিযুক্তি দিব। এতিয়াৰ পৰা প্ৰতিজন জোৱানেই আৰ্ণ লিভৰ উপৰিও বাধ্যতামূলক এমাহকৈ ছুটি দৰমহা লাভ কৰিব। মুখ্যমন্ত্ৰী শৰ্মাই কয় এই সময়খিনি তেওঁলোকে পৰিয়ালৰ সৈতে কটাব পাৰিব, যাৰ যি প্ৰয়োজন সেই অনুসৰি জোৱানসকলে ছুটি লাভ কৰিব বুলি জানিবলৈ দিয়ে। ইফালে আমি আগতে উল্লেখ কৰিছোঁ যে 10টাকৈ নতুনকৈ কমাণ্ডো বেটেলিয়ন গঠন কৰাৰ সিদ্ধান্ত কৰিছে অসম আৰক্ষীয়ে। এই বেটেলিয়ন কমাণ্ডোসকলক পৰ্যায়ক্ৰমে দেশৰ বিভিন্ন প্ৰান্তত থকা আৰক্ষী একাডেমীত প্ৰশিক্ষণৰ ব্যৱস্থা কৰাৰ যোগাযোগ কৰা হ'ব বুলি সদৰি কৰে। এই বৈঠকত লোৱা সিদ্ধান্ত অনুসৰি দিনজোৰা বিস্তৃতাৰ বাবে মূৰ তুলিবলৈ আজিৰ নথকা আৰক্ষী সকাশমূলক ব্যৱস্থা গ্ৰহণ কৰিছে। অসম পুলিচত 10টা কমাণ্ডো বেটেলিয়ন আমি নিৰ্মাণ কৰিবলৈ সিদ্ধান্ত লৈছোঁ। ফেজিং কেনেকৈ কৰিব লাগিব তাৰ বিষয়ে DGP-য়ে চাব, আৰু এই বেটেলিয়নবিলাক ক্ৰিটিকেল জেগাত মোতায়েন কৰা হ'ব। সেই ধৰণৰ আমি 10টা কমাণ্ডো বেটেলিয়ন ইন ডেইজ টু টাইম আমি ৰেইজ কৰিব যাওঁতে এনেকুৱা নহয় যে 10,000 ল'ৰাক আমি একেলগে লৈ ল'লোঁ, ট্ৰেইনিংটো সম্ভৱ নহ'ব। চ' ইট উইল বি ডিৰেক্টলি দ্য প্ৰপৰ্চনেট টু দ্য ট্ৰেইনিং কেপাচিটি এভেইলেবল ইন দ্য কাণ্ট্ৰি। অসমত নহয়, আমাৰ হাতত অল অভাৰ ইণ্ডিয়াতে পুলিচ একাডেমী আছে। আমি চবৰ লগত যোগাযোগ কৰি যিমান সোনকালে পাৰোঁ আমি 10টা কমাণ্ডো বেটেলিয়ন আমি ৰেইজ কৰোঁ। চ' উই আৰ গোয়িং টু গিভ 1 মান্থ হলিডে, একমাহ হলিডে আমি বেটেলিয়নৰ অল চিপাহীক আমি গিফ্ট হিচাপে দিম উইদাউট এডজাষ্টিং ডেট টু দ্য EOL। এক্সট্ৰাঅৰ্ডিনাৰী লিভৰ লগত আমি তেওঁলোকক এডজাষ্ট নকৰোঁ। একমাহ তেওঁলোকে দেউতাক মাকৰ লগত থাকক, পৰিবাৰৰ লগত থাকক, ল'ৰা ছোৱালীৰ লগত থাকক, মেট্ৰিক পৰীক্ষাৰ আগতে ল'ৰা ছোৱালীৰ লগত থাকক, মাক দেউতাকৰ বেমাৰৰ সময়ত দেউতাকৰ লগত থাকক। চ' একমাহ আমি লিভ কৰিম, আৰু এইটো আমি কম্পালচৰি লিভ কৰিম, কোনোবাই নাযাওঁ বুলি ক'লেও আমি কম তই ঘৰত যাওঁ। পৰৱৰ্তী গুৰুত্বপূৰ্ণ খবৰটো হৈছে দিহিং পাৰ্কাৰীক ঘোষণা কৰিলে ৰাষ্ট্ৰীয় উদ্যান হিচাপে, আৰু 7খনলৈ বৃদ্ধি পালে অসমৰ ৰাষ্ট্ৰীয় উদ্যানৰ সংখ্যা। দিহিং পাটকাইক শেহতীয়াকৈ ৰাষ্ট্ৰীয় উদ্যানৰ স্বীকৃতি প্ৰদান কৰিছে চৰকাৰে। ৰাজ্য চৰকাৰে শেহতীয়াকৈ কৰিছে এই ঘোষণা। উল্লেখ্য যে ইয়াৰ পূৰ্বে ৰায়মনাক ৰাষ্ট্ৰীয় উদ্যান হিচাপে স্বীকৃতি প্ৰদান কৰিছিল ৰাজ্য চৰকাৰে, আৰু বিশ্ব পৰিৱেশ দিৱসৰ এই ঘোষণা কৰিছিল ৰাজ্য চৰকাৰে। পৰৱৰ্তী গুৰুত্বপূৰ্ণ খবৰটো হৈছে যে তামিলনাডুত 28টা হাতী COVID-19 আক্ৰান্ত। মানুহৰ দেহতে নহয় আন জীৱ জন্তুৰ দেহতো ধৰা পৰিছে কৰোণা। 28টাকৈ হাতীৰ দেহত কোভিডৰ উপস্থিতি ধৰা পৰাৰ পাছত চিন্তিত হৈছে তামিলনাডুৰ বন বিভাগ। ৰাজ্যখনৰ মাদুমালাই টাইগাৰ ৰিজাৰ্ভত মঙলবাৰে হাতীৰ দেহত কোভিড পৰীক্ষা কৰা হৈছিল। এই কোভিড পৰীক্ষাত বনাঞ্চলখনত থেপাক্কাডু বন শিবিৰৰ 2ৰ পৰা
ষাঠি বছৰ বয়সৰ হাতী কোভিড পৰীক্ষাৰ সময়ত 26টা প্ৰাপ্তবয়স্ক আৰু 2টা পোৱালীৰ দেহত কোভিড 19 ধৰা পৰে।